নমস্কার, মই উৎপল। দুখীয়া দেউলীয়া, কিন্তু দুখীয়া দেউলীয়া বুলি কওঁ কেনেকৈ? হাজাৰ হাজাৰ কোটি টকাৰে ফ্লাইঅভাৰ নিৰ্মাণ কৰা, হাজাৰ হাজাৰ কোটি টকাৰ মাইক্ৰ' ফাইনেন্সৰ ঋণ ৰেহাই দিয়া, লাখ লাখ হিতাধিকাৰী সৃষ্টি কৰা, শ শ কোটি টকা ব্যয়েৰে বিশ্ব ৰেকৰ্ড সৃষ্টি কৰা চৰকাৰে যোৱা 8 মাহে সমষ্টি উন্নয়নৰ বাবে দিব পৰা নাই বিধায়কসকলক বিধায়ক পুঁজিৰ টকা। তাৰ পাছত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ মন্তব্য যে বিধায়ক পুঁজি মোকলাই নিব নোৱাৰা বিধায়কে পুনৰবাৰ পাব নালাগে টিকট। প্ৰতিজন বিধায়কে সমষ্টি উন্নয়নৰ বাবে প্ৰতিটো বিত্তীয় বৰ্ষত লাভ কৰে 1 কোটিকৈ টকা। তাৰ পাছত সেই টকাৰে বিধায়কসকলে অনুমোদন জনোৱা আঁচনি বা প্ৰকল্পসমূহ জিলা প্ৰশাসনে ৰূপায়ণ কৰে। এই ধনখিনি কিস্তি হিচাপত 2টা কিস্তিত মোকলাই দিয়া হয়। কিন্তু উল্লেখযোগ্য কথাটো হ'ল, গুৰুতৰ বিত্তীয় সংকটত ভোগা অসম চৰকাৰে চলিত 2023-24 বিত্তীয় বৰ্ষৰ 8 মাহ পাৰ হ'বলৈ ধৰাৰ সময়তো MLA ফাণ্ড হিচাপে পৰিচিত বিধায়কৰ সমষ্টি এলেকা উন্নয়ন পুঁজিৰ এটকাও ধন মোকলাই দিব পৰা নাই। আজি দৈনিক অসম কাকতৰ বাতৰি অনুসৰি ৰূপান্তৰ আৰু উন্নয়ন বিভাগৰ সূত্ৰই প্ৰকাশ কৰা অনুসৰি চলিত বিত্তীয় বৰ্ষৰ আবণ্টন আজি পৰ্যন্ত 1টা কিস্তিও মোকলাই দিয়া হোৱা নাই। অহা মাৰ্চ এপ্ৰিল মাহত অনুষ্ঠিত হ'ব লোকসভা নিৰ্বাচন, আৰু তেনেক্ষেত্ৰত ফেব্ৰুৱাৰী মাহৰ পৰাই বলবৎ হোৱাৰ সম্ভাৱনা আছে নিৰ্বাচনী আচৰণ বিধি। এনে পৰিস্থিতিত বিধায়কসকলে কেতিয়া ব্যয় কৰিব বিধায়ক পুঁজিৰ ধন? ৰাজ্যৰ উন্নয়নৰ বাবে হিমন্ত বিশ্ব শৰ্মা চৰকাৰে মাহেকে প্ৰতি গ্ৰহণ কৰিছে হাজাৰ হাজাৰ কোটি টকাৰ ঋণ। আজিৰ তাৰিখত হিমন্ত বিশ্ব শৰ্মা চৰকাৰৰ ঋণৰ পৰিমাণ প্ৰায় 1.5 লাখ কোটি টকা। ইয়াৰ উপৰিও ৰাজ্যৰ বিত্তীয় পৰিস্থিতিৰ জোৰা মাৰিবলৈ অনুমতি দিছে সুৰাৰ অবাধ প্ৰচলনত, যধে মধে আৰোপ কৰিছে কৰ জৰিমনা, আনকি শেহতীয়াকৈ সভা সমিতি অনুষ্ঠিত কৰাৰ নামতো আৰোপ কৰা হৈছে মাচুল। কিন্তু ইমানৰ পাছতো যেন ঢকুৱাৰ বেৰ ঢাকি ৰাখিব পৰা নাই ৰাজ্য চৰকাৰখনে। বাতৰি অনুসৰি MLA ফাণ্ডৰ সমান্তৰালভাৱে অতিৰিক্তভাৱে মজুৰি দিয়া আনটাইট ফাণ্ডৰ অধীনতো মোকলাই দিয়া হোৱা নাই 1টকাও টকা। আনটাইট ফাণ্ডৰ যোগেদি বিধায়কসকলক পূৰ্বতে 1টা বিত্তীয় বৰ্ষত 50 লাখ টকা পৰ্যন্ত ধন নিৰ্দিষ্ট কেতবোৰ আঁচনি বা প্ৰকল্প ৰূপায়ণৰ বাবে মোকলাই দিয়া হৈছিল। ইফালে বিজেপি চৰকাৰৰ প্ৰথমটো কাৰ্যকালত সৰ্বানন্দ সোণোৱাল মুখ্যমন্ত্ৰী হৈ থাকোঁতে বিধায়কসকলে সমষ্টিবাসীক সহায় কৰিব পৰাকৈ আৰম্ভ কৰিছিল সুৰক্ষিত নামৰ এখন আঁচনি। কিন্তু বিজেপি চৰকাৰৰ দ্বিতীয়টো কাৰ্যকালত বন্ধ কৰা হ'ল আঁচনিখন। এই আঁচনিখনৰ যোগেদি প্ৰতিটো বিধানসভা সমষ্টিৰ বাবে 1টা বিত্তীয় বৰ্ষত আবণ্টন দিয়া হৈছিল 50 লাখকৈ টকা। ইয়াৰে 25 লাখ টকা সমষ্টিটোৰ ৰোগাক্ৰান্ত ব্যক্তিসকলক চিকিৎসা সাহাৰ্য দিবলৈ ব্যৱহাৰ কৰা হৈছিল। হিতাধিকাৰীসকলক সংশ্লিষ্ট বিধায়কৰ অনুমোদন ক্ৰমে জিলা প্ৰশাসনে নিৰ্বাচন কৰিছিল। এই আঁচনিখনৰ বিলোপ কৰি বৰ্তমান মুখ্যমন্ত্ৰীৰ সাহাৰ্য পুঁজিৰ যোগেদি চিকিৎসা সাহাৰ্য প্ৰদান কৰা হয়। কিন্তু এই ক্ষেত্ৰত বিৰোধীৰ অভিযোগ যে বিৰোধী দলৰ বিধায়কসকলে প্ৰেৰণ কৰা অনুমোদনৰ বিপৰীতে চিকিৎসা সাহাৰ্য প্ৰদান কৰা নহয়। অৰ্থাৎ মুখ্যমন্ত্ৰীৰ সাহাৰ্য পুঁজিকো যেন দলীয় পুঁজিৰ দৰে ব্যৱহাৰ কৰে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। এই সকলোবোৰ জোৰাটাপলি মাৰিও যেন ৰাজ্যৰ বিত্তীয় পৰিস্থিতিৰ জোৰা মাৰিব পৰা নাই হিমন্ত বিশ্ব শৰ্মা চৰকাৰে, যাৰ বাবে 8 মাহে বিধায়কসকলক মোকলাই দিব পৰা নাই উন্নয়ন পুঁজিৰ ধন। তাৰ পাছত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ ঘোষণা, 1 কোটি টকা কিয় লাগে, আমি 100 কোটি 200 কোটি দি আছোঁ, লাহে লাহে কৰি থাকিব। যি বিধায়কে পুঁজিটো উলিয়াই আনিব নোৱাৰে তাৰ উত্তৰ মুখ্যমন্ত্ৰীয়ে দিব নেকি? সিটো অহাবাৰ টিকট পাব নালাগে। যোন মুখ্যমন্ত্ৰীয়ে যোন বিধায়কে নিজৰ উন্নয়নৰ পুঁজিটো দিছপুৰত লাগি মেলি উলিয়াই আনিব নালাগে, সাংবাদিকক প্ৰশ্ন কৰাই পেলাই পুঁজিটো উলিয়াব লাগে, এই বিধায়কে হ'ব নালাগে। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ মন্তব্য আৰু আপোনাৰ সমষ্টিত বিধায়কৰ উন্নয়ন পুঁজিৰ ধনেৰে হোৱা উন্নয়নৰ ছবিখন জনাওক আমাৰ কমেণ্ট বক্সত।